হে এভরিওয়ান, আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে আৰু থেংক ইউ ছ' মাছ ভিডিঅ'টোত ক্লিক কৰাৰ বাবে। এইটো ভিডিঅ'ত আপোনালোকে মোৰ ছানডে ইভিনিং ৰুটিনটো দেখা পাব, কাৰণ ছানডে মৰ্ণিংটো মোৰ ঘৰতে হয়, ইভিনিংটো মোৰ ৰুমত হয়। মানে মই ছেটাৰডে ঘৰত যাওঁ, ছানডে আহি যাওঁ মানে আবেলিলৈকে। গতিকে ভিডিঅ'টো গোটেই চাই থাকিব। ৰুমত আহি মানে মোৰ ফাৰ্ষ্ট কামটো হয় যে মই কাপোৰ চাপোৰ অভিয়াছলি চেঞ্জ কৰি পেলাই মোৰ বেডটো ঠিক কৰি লওঁ। আৰু মই এদিনৰ কাৰণেও যদি বাহিৰত যাওঁ দেন পিল' কাভাৰ আৰু বেডশ্বীট মানে মই আহি চেঞ্জ কৰিমেই। এইটো মানে মোৰ মানে হেবিট আৰু মই নোৱাৰোঁ, এনেকৈ ভাল নালাগে মোৰ। আৰু চেঞ্জ কৰিবও লাগে কাৰণ ধূলি চুলি পৰে ন, ভাল নালাগে। সেয়া আৰু মই বেডটো ঠিক কৰি লওঁ। দেন ছেকেণ্ড কামটো হয় যে ঘৰৰ পৰা যিবোৰ বস্তু আনো এইবোৰ ঠিক ঠাক কৰি ল'ব লাগে। মই এভৰি ছেটাৰডে যাওঁ, ছানডে আহোঁ, কেতিয়াবা ফ্ৰাইডেও যাওঁ। তো ঘৰত গ'লে মানে কিবা নহয় কিবাটো অভিয়াছলি অনা যাবই ন, মানে সেয়াই আৰু। ঘৰৰ পৰা পিঠাগুড়িয়ে হওক বা মাছ মাংস যি নহওক বা চব্জি এইবোৰ দি পঠাই মই এইবোৰ লৈ আহোঁ। তো এইবোৰে মানে ছেকেণ্ড কাম হয় যে মানে মই এইবোৰ ঠিক কৰি লওঁ। আজি বহুত দিনৰ পিছত মানে ভাবিলোঁ যে অকণমান টাইম আছে আবেলিৰ মানে সময়খিনিত, তো মই ভাবিলোঁ যে মেডিটেশ্যন কৰি লওঁ। মোৰ পাৰ্চনেলি যদি মই কওঁ, মোৰ মেডিটেশ্যন কৰি খুব ভাল লাগে, কাৰণ মই মেডিটেশ্যনত মেনিফেষ্টেশ্যন কৰোঁ। মানে মেনিফেষ্ট কৰা বুলি যে কয় যে আপোনাক লাইফত কি লাগে সেইবোৰ আৰু মানে মেনিফেষ্ট কৰোঁ, মানে যাতে আমি এট্ৰাক্ট কৰিব পাৰোঁ, তেনেকুৱা টাইপৰ। মানে জাষ্ট এটা স্পিৰিচুৱেল কানেকশ্যন বুলি মই ভাবোঁ আৰু। মানে মই মোৰ নিজৰ লগত কানেক্ট কৰিব পাৰোঁ, মানে মি টাইম, লাইক চিম্পল ভাষাত যদি কওঁ এটা মি টাইম আৰু। নিজক টাইম দি পেলাই অকণমান মানে ৰিয়েলাইজ কৰা যে ভাল কৰি আছোঁ নে বেয়া কৰি আছোঁ নে কি কৰিব বিচাৰোঁ এইবোৰ। তো সেয়াই আৰু, কৰি চাব, খুব ভাল লাগে। চুগাৰ মানে একদম এভইড কৰিব লাগিব, অকণমান ব্লাড গ্লুক'জ লেভেল বাঢ়ি আছে। নাজানো মই বেলেগ মিঠা খোৱা যোৱা নাই, বাট বাহঁতে কিবা দিলে বা এনেকুৱা আৰু তেতিয়া মানে বেছিয়ে খোৱা যায়। মানে মই অকলে ন, মানে যিমানখিনি এমাউণ্টতে মই অকলে খাব লগা হয়, সেইকাৰণেও অকণমান হৈছে। আৰু একো মানে ফিজিকেল মুভমেণ্ট বেছি নহয়, চ' তেনেকুৱা কিবা সাংঘাতিক বাঢ়া নাই। বাট মোৰ আগত যিমান আছিল নৰ্মেলে, কিন্তু নৰ্মেলতে আৰু আগতে যিমান আছিল তাতকৈ অকণমান বাঢ়িছে। তো অকণমান মানে আৰু কি ধ্যান ল'ব লাগিব আৰু কেয়াৰ ল'ব লাগিব। আৰু এতিয়া খাম ফ্ৰুট চা, খাম আৰু একাপ গ্ৰীণ টি খাম আৰু চাওঁ আৰু। এইটো বহুত দিনৰ মূৰত মানে মেডিটেশ্যন কৰিছোঁ, মোৰ খুব ভাল লাগিছে। কাৰণ একো নাই, মই মেডিটেশ্যন কৰিলে মেনিফেষ্ট কৰোঁ যে মোক কি লাগে লাইফত আচলতে। মোৰ খুব ভাল লাগে মানে তেনেকুৱাকৈ ট্ৰাই কৰি চাব পাৰে। মেনিফেষ্টেশ্যন ভাল লাগে, ভাল বস্তু। তাৰপিছত মই অকণমান পঢ়িব বহিলোঁ, কাৰণ ছেটাৰডে গোটেই দিনটো অলপো পঢ়া যোৱা নাই। মই জাষ্ট ঘৰত গৈ পেলাই অকণমান প্ৰেক্টিকেল লিখিছিলোঁ আৰু বেলেগ একো কৰা নাই। আৰু মানে এতিয়া ইমান টাইমো নাই, এক্সাম পটককৈ আহি যাব। মানে এনেকৈ ক্লাছ চলি থাকে বুজা নাযায়, বুজিছে? তাৰপিছত পটককৈ মানে এক্সাম আহি যায়, দেন এনেকুৱা লাগে যে ইচ কিমান পঢ়িম, কি পঢ়িম, এনেকুৱা হৈ যায়। সেইকাৰণে আগৰ পৰা অকণমান পঢ়িব ট্ৰাই কৰি আছোঁ আৰু। ইমান ভালকৈ পঢ়া হোৱা নাই, বাট
কি কয় মানে নিজৰ ফালৰ পৰা ট্ৰাইটো কৰিব লাগিব ন, যে মানে অলপ অলপকৈ হ'লেও মই ডেইলি পঢ়োঁ। তো সেয়াই আৰু পঢ়ি আছিলোঁ। এইটো ছেমিষ্টাৰ পেপাৰবোৰ ইমান টাফ নহয় মোৰ, খুব মানে ভাল লগা পেপাৰবোৰে আছে। মোৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ পেপাৰবোৰহে ভাল লগা নাছিল, কিন্তু যদি অকণমান ভালকৈ পঢ়োঁ দেন ভালেই হ'ব, কিন্তু তাৰ কাৰণে পঢ়িবও লাগিব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালে পালে, আৰু যদি ভাল পাইছে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সৰুকৈ বনাইছোঁ বাৰু, কাৰণ দীঘল হ'লে মোৰো এডিট কৰাত অকণ প্ৰব্লেম হয়, আজিকালি ইমান টাইমো পোৱা নাযায় আৰু আপোনালোকৰো চাই ব'ৰ লাগিব পাৰে। সেইকাৰণে ভাবিছোঁ যে আজিকালি মানে সৰু সৰু ভিডিঅ' দিম, বাট অকণমান ফ্ৰিকুৱেণ্টলি দিব ট্ৰাই কৰিম। আৰু বাকী একো নাই, মই অকণমান পঢ়িলোঁ, এতিয়া অকণমান পিছত ডিনাৰ কৰি শুই যাম আৰু। কালি মানডে, সোনকালে উঠিব লাগে, সেইটো হয়। আৰু সেয়াই আৰু, ভিডিঅ'টো যদি চাই ভাল পালে লাইক এটা কৰি দি যাব আৰু। আৰু নতুনকৈ যদি চাই আছে দেন প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু লগ পাম অন্য এটি ভিডিঅ'ত, তেতিয়ালৈকে আপোনালোকৰ যি ভাল লাগে সেইবোৰে কৰি থাকক, কাৰণ নিজৰ ভাল লাগি থকাটো বহুত দৰকাৰ। গতিকে লগ পাই আছোঁ অন্য এটি ভিডিঅ'ত, বাই বাই।